Tweso Rasniti Rata Otika Gurutopuna Hobor, Kailu, Sarita Lukohoba, Homostri Babe Rajor, Tito Pojer, Budgrohon, Olostito Hobo, Arutar Babetia, Hokulu Pokare, Hazu Huse and Rasunia, Kinto Loconio, Bikoi to Huse, O Homer Sarita Kulukohoba, Homostit Etia, Party Ase, Party Honka Huse Hatsulis Goraki, or Hatsulis Goraki Party, Peterot, Kune Maribotia, Hekahi, or Tat Kailu into TBM, Bago Bondi Hobo, Hatsulis Goraki Kui, Party Rami Hobistari, Homer to her sister Grim. আৰু কাইলৈ ৰাজ্যত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোট গ্ৰহণ আৰু সাৰিতা সমষ্টিৰ বাবে ৰাজ্যত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ গুৱাহাটী বৰপেটা ধুবুৰী কোকৰাজাৰ সমষ্টিত ভোট গ্ৰহণ কাইলৈ দিনটো অনুষ্ঠিত হ'ব আৰু তাৰ বাবে ব্যাপক প্ৰস্তুতি এতিয়া নিৰ্বাচনী আয়োগৰ সাৰি সমষ্টিত ইভিএমত বন্দী হ'ব 47 গৰাকী প্ৰাৰ্থীৰ ভাগ্য আৰু গুৱাহাটী সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 20,39,765 গৰাকী আৰু গুৱাহাটী সমষ্টিত মুঠ প্ৰাৰ্থীৰ সংখ্যা হৈছে 8 গৰাকী আৰু হাই প্ৰফাইল নেতা হৈছে মীৰা বৰঠাকুৰ আৰু বিজুলী কলিতা মেধি বৰপেটাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 17.6 লাখ আৰু ধুবুৰীত মুঠ ভোটাৰৰ সংখ্যা হৈছে 26.60 লাখ আৰু কোকৰাজাৰত সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 14,72,901 গৰাকী আৰু সৰ্বাধিক ধুবুৰীত ভোটাৰৰ সংখ্যা আছে আৰু ধুবুৰী লোকসভা সমষ্টিটো এনেদৰে এতিয়া নিৰ্বাচন প্ৰত্যেকটো অৰ্থাৎ সারিতা লোকসভা সমষ্টিত এনেদৰে কাইলৈ দিনটো নিৰ্বাচন অনুষ্ঠিত হ'ব সারিতা সমষ্টিৰ বাবে ৰাজ্যত অনুষ্ঠিত হ'ব কাইলৈ দিনটো ভোট গ্ৰহণ তাৰ বাবে এতিয়া হাজু হৈছে নিৰ্বাচনী আয়োগ গুৱাহাটী বৰপেটা ধুবুৰী কোকৰাজাৰ সমষ্টিত ভোট গ্ৰহণ অনুষ্ঠিত হ'ব কাইলৈ দিনটো সারি সমষ্টিত ইভিএমত বন্দী হ'ব 47 গৰাকী কৈ পাৰ্থীৰ ভাগ্য আৰু তাৰ বাবে এতিয়া নিৰ্বাচনী আয়োগে ব্যাপক তৎপরতা হাতত লোৱা দেখিবলৈ পোৱা গৈছে সকলো প্ৰকাৰে হাজু হৈছে নিৰ্বাচনী আয়োগক সারিটা সমষ্টিত যাতে সুকলমে নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰে ভোট গ্ৰহণ কৰিব পাৰে তাৰ বাবে প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে আৰু কিছু কিছু স্থানলৈ আজিয়ে ৰাওনা হৈছে আজিৰ দিনটোতে ৰাওনা হোৱা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ কালিৰ দিনটোতো ৰাওনা হৈছে দেওবাৰে ৰাওনা হৈছে একাংশ লোক বা নিৰ্বাচনী বিষয়া বা পুলিং এজেন্ট যাতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় তাৰ বাবে এনেদৰে আগতীয়াকৈ গমন কৰা দেখিবলৈ পোৱা গৈছে ভোট কেন্দ্ৰসমূহলৈ আৰু এই মুহূৰ্তত আমি তথ্য সহকারে গ্ৰাফিক্স প্লেটৰ জৰিয়তে তথ্য লৈ অহাৰ চেষ্টা কৰিম প্ৰত্যেকটো সমষ্টিত সারিটাকৈ সমষ্টিত কোনে কোনে কেনে ধৰণে প্ৰস্তুতি চলাইছে কিমান ভোটাৰ আছে কোন কোন পাৰ্টি আছে আমি হবিস্তাৰে এটো যে তথ্য জনাম গ্ৰাফিক্স প্লেটৰ জৰিয়তে লৈ অহাৰ চেষ্টা কৰিছো আমি গ্ৰাফিক্স প্লেটৰ জৰিয়তে ধুবুৰীত মুঠ ভোটাৰৰ সংখ্যা হৈছে 26.60 লাখ ইয়া ধুবুৰীৰ তথ্য আৰু ধুবুৰীত বিধানসভা সমষ্টি আছে গুলকগঞ্জ গৰিপুৰ ধুবুৰী বীৰসিং জৰুৱা বিলাসীপাৰা মানকাছাৰ জলেশ্বৰ গোৱালপাৰা পূব আৰু সৃজন গ্ৰাম মন্দিয়া আৰু চেঙা এইকেইটা সমষ্টিৰ বাবে ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত ধুবুৰীত এআইডিএফৰ প্ৰাৰ্থী আছে বদৰুদ্দিন আজমল আৰু কংগ্ৰেছৰ ৰকিবুল হুছেইন ধুবুৰীত কংগ্ৰেছৰ ৰকিবুল হুছেইন বদৰুদ্দিন আজমলৰ মাজত এখন যুঁজ লগতে অসম গণ পৰিষদৰ জাবেদ ইছলাম বিজেপি আৰু অগপৰ সমৰ্থিত প্ৰাৰ্থী জাবেদ ইছলাম মুঠ ভোটাৰ সংখ্যা গুৱাহাটী তথ্য গুৱাহাটীত মুঠ ভোটাৰ সংখ্যা 20,39,000 গুৱাহাটী বিধানসভা সমষ্টি পশ্চিম গোৱালপাৰা দুধনৈ চমৰীয়া বকু ছয়গাঁও পলাশবাৰী দিছপুৰ ডিমৰীয়া নিউ গুৱাহাটী গুৱাহাটী চেণ্ট্ৰেল এইকেইটা সমষ্টি বিধানসভা সমষ্টি গুৱাহাটীৰ অন্তৰ্গত মুঠ প্ৰাৰ্থীৰ সংখ্যা 8 গৰাকী গুৱাহাটীৰ মুঠ প্ৰাৰ্থীৰ সংখ্যা হৈছে 8 গৰাকীকৈ আৰু মহানগৰৰ 5 বিধানসভা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা হৈছে 10.40 লাখ আৰু গুৱাহাটীত বিজেপিৰ বিজুলী কলিতা মেধি বিজেপিৰ প্ৰাৰ্থী হৈছে বিজুলী কলিতা মেধি কংগ্ৰেছৰ মীৰা বৰঠাকুৰ গুৱাহাটী কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ মাজত এখন তুমুল যুঁজ হাই প্ৰফাইল নেতাৰ মাজত যুঁজ বৰপেটা লোকসভা সমষ্টি বৰপেটাত মুঠ ভোটাৰৰ সংখ্যা 17.6 লাখ 17.6 লাখ আৰু বিধানসভা সমষ্টি বৰপেটাৰ অন্তৰ্গত অভয়াপুৰী বঙাইগাঁও ভৱানীপুৰ হৰভোগ বৰপেটা পকাবতৰী বজালী হাজু শুৱালকুছি বৰক্ষেত্ৰী নলবাৰী আৰু টিহু আৰু বৰপেটাত চাৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা ফণী ফুকন চৌধুৰী অগপ অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰী চাৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা আৰু কংগ্ৰেছৰ আছে দীপ বায়ন বৰপেটাত কংগ্ৰেছৰ দীপ বায়ন
আৰু CPIMৰ মনোৰঞ্জন তালুকদার বৰপেটাত CPIMৰ মনোৰঞ্জন তালুকদারৰ মাজত যুঁজ আৰু নিৰ্দলীয় দুলু আহমেদ দুলু আহমেদে এতিয়া নিৰ্দলীয়ভাৱে বৰপেটাৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু কোকৰাজাৰৰ তথ্য লৈ আহিছো কোকৰাজাৰত মোৰ ভোটাৰৰ সংখ্যা 14000 ক্ষমা কৰিব 14,72,901 গৰাকী আৰু বিধানসভা সমষ্টি গুহাইগাঁও দতমা কোকৰাজাৰ বাউংখুংগি পৰ্বতজুৰা সিদলি চিৰাং বিজনি মানা আৰু বক্সা এয়া হৈছে কোকৰাজাৰ লোকসভা সমষ্টিৰ তথ্য কোকৰাজাৰত ইউপিপিএলৰ প্ৰাৰ্থী হৈছে জয়ন্ত বসুমতাৰী বিজেপি ইউপিপিএলৰ সমৰ্থিত প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বিপিএফৰ খাম্পা বৰগয়াৰী আৰু মুঠ ভোটাৰৰ সংখ্যা হৈছে 26.60 লাখ ধুবুৰী তথ্য জনাইছো পুনৰবাৰ বিধানসভা সমষ্টিত এনেদৰে এতিয়া প্ৰত্যেকটো লোকসভা সমষ্টিত এনেদৰে ভোটাৰৰ সংখ্যা লগতে এনেদৰে এতিয়া জানিব পৰা গৈছে এইসকল প্ৰাৰ্থী আছে প্ৰাৰ্থীসকলৰ মাজত তীব্ৰ যুঁজ হ'ব আৰু তাৰ বাবে এনেদৰে এতিয়া সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি পুনৰবাৰ ভোটাৰৰ তালিকা লৈ আহিম কিমান পুৰুষ মহিলা ভোটাৰ আছে আমি সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম প্ৰথমে গুৱাহাটীৰ তথ্য লৈ অহাৰ চেষ্টা কৰিম গ্ৰাফিক্স প্লেটৰ জৰিয়তে গুৱাহাটীত মুঠ ভোটাৰৰ সংখ্যা 21,81,319 গৰাকী পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 11,03,376 গৰাকী আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 10,77,865 গৰাকী তৃতীয় লিংগৰ ভোটাৰৰ সংখ্যা হৈছে গুৱাহাটীত 78 গৰাকী এয়া গুৱাহাটীৰ তথ্য আৰু তাৰ পাছত আমি অন্য এটা সমষ্টিলৈ যাবলৈ চেষ্টা কৰিম কোকৰাজাৰ সমষ্টি কোকৰাজাৰত মুঠ ভোটাৰৰ সংখ্যা হৈছে 14,70,271 গৰাকী কোকৰাজাৰৰ তথ্য পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 7,35,270 গৰাকী আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 7,35,001 গৰাকী এয়া হৈছে কোকৰাজাৰৰ তথ্য আন এটা লোকসভা সমষ্টি ধুবুৰী মুঠ ভোটাৰৰ সংখ্যা হৈছে 16,43,403 গৰাকী আৰু পুৰুষ ভোটাৰৰ সংখ্যা 13,53,952 গৰাকী আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 12,89,851 গৰাকী আৰু বৰপেটা তথ্য লৈ আহিছো বৰপেটাৰ মুঠ ভোটাৰৰ সংখ্যা হৈছে 19,49,873 গৰাকী আৰু পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 9,88,570 গৰাকী আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 9,61,303 গৰাকী আৰু এনেদৰে এতিয়া এইসকল ভোটাৰে নিৰ্বাচিত কৰিব মন পচন্দৰ প্ৰাৰ্থী গৰাকীক অৰ্থাৎ কেইবাগৰাকীও প্ৰাৰ্থী 47 গৰাকীকৈ প্ৰাৰ্থী আছে 4টাকৈ লোকসভা সমষ্টিত আৰু এইসকল প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ব কাইলৈৰ দিনটোত EVMত কোনে মাৰিব সেই খাহি EVMত যিহেতু ভাগ্য বন্দী হ'ব আৰু তাৰ পাছতেই যিহেতু দেখিবলৈ পোৱা গৈছে নিৰ্বাচনৰ বাবে তৎপৰতা বৃদ্ধি পাইছে প্ৰত্যেকেই এতিয়া নিজাববীয়াকৈ নিৰ্বাচনী প্ৰচাৰ চলালে আৰু তাৰ পাছত এনেদৰে এতিয়া কাইলৈ দিনটো সেই বিশেষ ক্ষণ বহু প্ৰত্যাশিত ক্ষণটো আহি পাইছেহি সময় আহি পাইছে আৰু কাইলৈৰ দিনটোত এনেদৰে এতিয়া এইসকল প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ব EVMত আৰু কোনে মাৰিব সেই খাহি দিয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু তৎপৰ্যপূৰ্ণ বিষয়টো হৈছে কাইলৈৰ দিনটোত কিন্তু বতৰে এতিয়া ভয়ংকৰ ৰূপ ল'ব পাৰে বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী আৰু তাৰ মাজতো এনেদৰে এতিয়া নিৰ্বাচনী আয়োগে বিশেষ তৎপৰতাৰে সুকলমে নিৰ্বাচন অনুষ্ঠিত কৰিবৰ বাবে প্ৰয়াস চলাইছে যদিও বতৰে বিধি পথালি দিয়ে তেনেহ'লে কিবা নহয় কিবা বিকল্প ব্যৱস্থা হয়তো কৰিব আৰু তাৰ বাবে এনেদৰে এতিয়া সাজু হৈছে নিৰ্বাচনী আয়োগ